গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি ছেপ্টেম্বৰ মাহৰ 6 তাৰিখ আৰু ভাদ মাহৰ 20 তাৰিখ দেওবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 বৰ্ষ আৰু 1942 সপ্তাব্দৰ ভাদ মাহৰ 20 তাৰিখ আৰু ছেপ্টেম্বৰ মাহৰ 6 তাৰিখ দেওবাৰ। তিথি কৃষ্ণা, চতুৰ্থী তিথি হয় নক্ষত্ৰ অশ্বিনী নক্ষত্ৰ। যোগ বৃদ্ধি যোগ কৰণ বালৱ কৰণ। জন্মৰাশি মেঘৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 5:08 আৰু সূৰ্য অস্ত হ'ব 5:33। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা উন্নতিৰ চেষ্টাত বাধা কিছু কম দেখিবলৈ পোৱা যায়। সৰু সুৰা বিৰোধী কথাত বেছি মন নিদিয়াটোৱেই আজি আপোনালোকৰ কাৰণে ভাল। কৰ্মক্ষেত্ৰত শুভ ফলদায়ক দেখিবলৈ পোৱা যায়। বহুদিন ভাবি থকা সুযোগৰ আশা সমাগত যেন আজি আপোনালোকৰ লাগিব। দাম্পত্য জীৱনত শুভ দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে সুযোগ সুবিধা আজি লাভ কৰিব। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমতো আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে বা আজি আপোনালোকে ভৰিত আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন নতুন সুযোগ লাভ কৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে আশাৰ ৰেঙনি। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন, মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পাৰি আৰু আজি আপোনালোকৰ অৰ্থপ্ৰাপ্তিৰ যুগুনামি অহা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। 70 পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পাব পাৰে। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো কাম সম্পূৰ্ণ কৰিব পাৰিব। তথাপিও যি কাম কৰে অলপ ভাবিগুণি কৰাটো উচিত বুলি ক'ব পাৰি। পিতৃ মাতৃৰ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ইমান কষ্ট নাপাব যদিও আৰ্থিক ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজিৰ দিনটোৰ উন্নত চেষ্টাত কিছু বাধা কম দেখিবলৈ পোৱা যাব আৰু ঘৰত অতিথি আলহীৰ আগমনৰ ফলত সুন্দৰ এটা পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক উন্নতিৰ ক্ষেত্ৰত যিকোনো চেষ্টাত কিবা নহয় কিবা বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ঘৰুৱা দিশতো অৱশ্যে সিমান দুশ্চিন্তাই দেখিবলৈ পোৱা যায়। বাটে পথে ফুৰোতে অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো আজি আপোনালোকৰ কাৰণে দৰকাৰ। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শৰীৰৰো দুৰ্বলতা দেখিবলৈ পোৱা যায়। সেইকাৰণে শৰীৰৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰাটো উচিত। পিতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। নিবনুৱাসকলৰ সমস্যা কিছু পৰিমাণে বৃদ্ধি পাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ ফলদায়ক বুলি ক'ব পাৰি আৰু ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে চাব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক উন্নতিৰ ক্ষেত্ৰত কিছু বাধা আহি পৰিব পাৰে। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। অচিনাকি ব্যক্তিৰ পৰা সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হ'ব যদিও কিছু অসুবিধাও আহি পৰিব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে সুন্দৰভাৱে কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনাও সিদ্ধি কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম ফলদায়ক বুলি ক'ব পৰা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ সামান্য চিন্তা হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰতো আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে।
ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিব পাৰে, সেইকাৰণে আজিৰ দিনটোৰ সন্মুখৰ ফালৰ পৰা অলপ সাৱধানতা অৱলম্বন ৰাখিবলৈ চেষ্টা কৰাটো ভাল। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মব্যস্ততা থকা লোকসকলৰ আজিৰ দিনটো যোগ্যতা বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। কোনোৱে বাস্তৱ ক্ষেত্ৰত খোজ পেলাই উপকৃত হ'ব। সৰু সুৰা কথাত মানসিক কিছু প্ৰভাৱ পৰিব পাৰে আজি আপোনালোকৰ। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সহায় লাভ কৰিব। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ অৰ্থপ্ৰাপ্তিৰ আশা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থাকিব। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পৰাও দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। প্ৰেমত আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা মত বিৰোধ সৃষ্টি হ'ব পাৰে, যদিও ইমান চিন্তাৰ কথা নাই। বিদ্যাৰ্থীসকলৰ কথা ক'বলৈ হ'লে বিদ্যাত অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে আশাৰ বতৰা আৰু ক'ৰবাৰ পৰা হ'ব পাৰে আজি আপোনালোকৰ আৰ্থিক সম্পত্তি আগমন। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। চাকৰিয়ালসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিয়া বাৰু কথা ঘৰত আলোচনা কৰি চাব বিচাৰিলে সুন্দৰভাৱে চাব পাৰে। বিশেষকৈ আজি আপোনালোকে খোৱা বোৱাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰক। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশতো দিনটো সুন্দৰ হ'ব আৰু আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পূৰ্বৰ দিনৰ তুলনাত আজিৰ দিনটোৰ বহুত দিনীয়া যোগাযোগ আজি আপোনালোকৰ ভাল হৈ পৰিব পাৰে আৰু যোগাযোগৰ ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। শৰীৰো ভালে আজি আপোনালোকৰ যাব। অৱশ্যে আপোনাৰ হুৰমূৰীয়া স্বভাৱৰ দোষত শৰীৰত কিছু পৰিমাণে আহুকাল সৃষ্টি হ'ব পাৰে। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ হ'ব পাৰে কৰ্মক্ষেত্ৰত। সন্তানৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। বিশেষকৈ সন্তানৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ সংগ সুখ লাভ কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকে হতাশাত ভুগিবলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকে সন্মান লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। পোহনীয়া জীৱ জন্তু ঘৰত যাতে হানি নহয় তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ যান বাহন মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম দেখিবলৈ পোৱা যায় আৰু টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত কিন্তু অলপ বিশেষকৈ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ। বিশেষকৈ আজি আপোনালোকে আনক টকা ধাৰলৈ নিদিয়াটোৱেই ভাল। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব। সত্তৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব যদিও নিশ্চিত আজি আপোনালোক নহ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশতো আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো আকস্মিক বাধা বা ক্লেশে লগ ধৰিব পাৰে। সহজতে যি কৰোঁ বুলি থিৰাং কৰিছিল তাক সম্পূৰ্ণ কৰাত কিছু বাধা আহি পৰিব পাৰে। বাকীৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত নতুন চিন্তা অৱশ্যে আজি আপোনালোকৰ
থাকিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যাও বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে কিছু ব্যস্ততাৰ মাজত আজি সোমাই পৰাৰ কাৰণে কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ব্যাহত হ'ব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমতো দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিলেই সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ খঙক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰাটো উচিত। ভাই ভনীৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'বলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সত্তৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি হ'ব পাৰে। আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে নিজেই বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সেইকাৰণে নিজেই প্ৰথমতে বাছি লৈ তাৰপিছতহে আনক সহায় কৰিবলৈ চেষ্টা কৰাটো উচিত। পিতৃ মাতৃৰ স্বাস্থ্য অলপ চকু ৰাখিবলগীয়া হ'ব পাৰে আজিৰ দিনটোৰ। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে কিছু বাধা আহি পৰিব পাৰে যদিও ভাতিবেলালৈ সকলো বাধা আঁতৰি যোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আপোনাৰ ভাৱমূৰ্তি প্ৰায় ঠিক থাকিব যদিও কোনো কাৰণে চিন্তাৰ কাৰণ হ'ব পাৰে। জাতকৰ কোনো উন্নত যোগাযোগৰ পৰা লাভ দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযাব। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটোৰ সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত আৰু বন্ধুৰ লগত থাকোঁতে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয়ো হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ শুভ দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমতো আজিৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযাব। ওচৰ চুবুৰীয়াৰ লগত দিনটো সুন্দৰভাৱে অতিবাহিত কৰিবলৈ আজি আপোনালোক সক্ষম হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কিছু কামত সোমাই পৰা দেখিবলৈ পোৱা যাব আৰু মনটো কিছু পৰিমাণে আজি আপোনালোকৰ চিন্তাৰ মাজত সোমাই পৰাও দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। পাবলগীয়া ধন আদায় কৰাৰ ক্ষেত্ৰত চেষ্টা আজি আপোনালোকে অব্যাহত ৰাখক। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। সত্তৰ পৰাক্ৰম আগতকৈ কিছু পৰিমাণে কম হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মনটো সামান্য আজি আপোনালোকৰ আশাবাদী হৈ পৰিব পাৰে আৰু কিছু পৰিমাণে আশা পূৰ্ণ হোৱাও আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ল'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনোৱে প্ৰবঞ্চনাৰ কবলত পৰিব পাৰে। সাৱধান হ'লে ভয়ৰ কোনো কাৰণ নাই বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলে যত্ন আজি ল'ব লাগিব আৰু যত্নৰ ফল পোৱাও দেখিবলৈ পোৱা যাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শৰীৰৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো আজি আপোনালোকৰ কাৰণে ভাল। দাম্পত্য জীৱনত ভালেই দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ উৎসাহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণত অমনোযোগিতা আজি আপোনালোকে নোহোৱাটোৱেই মংগল। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত সুন্দৰ হিচাপে পাৰ হ'ব। প্ৰেমত অযথা অৰ্থব্যয় আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা
সকলেও অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সম্পদ লাভ দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ যত্নৰ ফল পোৱা দেখিবলৈ পোৱা যায় আৰু ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কিছু বাধা আহি পৰিব আজি আপোনালোকৰ পাৰে। ৰৈ থকা যিকোনো কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে অকণমান চেষ্টা কৰাটো দৰকাৰ। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি আজি আপোনালোকৰ পাব পাৰে বা গোপন সত্যই আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে আপোনাৰ ওপৰত। মাতৃৰ স্বাস্থ্যৰ প্ৰতিও পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও আলোচনা কৰি চাব পাৰে। কোনোবাই আজি আপোনাক পচন্দ কৰিব পাৰে আৰু বিবাহৰ প্ৰস্তাৱো পঠাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ব্যৱসায়িক বাণিজ্য যদি আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলে অলপ সাৱধানতা অৱলম্বন কৰিলে আজি ভাল হ'ব। কিছু ক্ষেত্ৰত আজি আপোনালোকৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। কৰ্মে দিনটো বাঢ়ি অহাৰ লগে লগে মনটো গধুৰ হৈ আজি আপোনালোকৰ পৰিব পাৰে। হ'বলগীয়া কামত অগ্ৰসৰ হোৱাৰ যোগ দেখিবলৈ আজি আপোনালোকক পোৱা যায়। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল আছে যদিও অবান্তিক খৰচৰ পৰিমাণো কিছু পৰিমাণে বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। সন্তানৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমতো শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰক বা ভ্ৰমণ আজি আপোনালোকে বাতিল কৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব যদিও ইমান ক্ষতি সাধন নহ'ব আজি আপোনালোকৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলে ভবামতে আজি দিনটো পাৰ কৰিবলৈ সক্ষম হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনাও আজি আপোনালোকৰ সুন্দৰভাৱে সিদ্ধি হ'ব আৰু সময়মতে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বা ভালদৰে দুই এবাৰ ভাবি গুণি চোৱাটো উচিত বুলি ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু তেওঁলোকে আনক সহায় কৰাও দেখিবলৈ পোৱা যাব। লগতে সামাজিক ক্ষেত্ৰতো তেওঁলোকৰ সন্মান বৃদ্ধি আজি দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজি নতুন খবৰ এটা অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ সুন্দৰ হিচাপে পাৰ হ'ব যদিও তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ উন্নত দিনৰ অনুমান দেখিবলৈ পোৱা যায়। যোগাযোগত খুব বেয়া দেখিবলৈ পোৱা নাযায়। ভবা কথাৰ লগত সান্নিধ্য কম হ'লেও আজি আপোনালোকৰ প্ৰতিকূলো নহ'ব। বিশেষকৈ অনুৰাধা নক্ষত্ৰৰ লোকসকলৰ মানসিক চিন্তা আজি বৃদ্ধি পাব পাৰে। বিদ্যাত বাধা কম দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বুদ্ধিজীৱীসকলৰ কাৰণে আজিৰ দিনটো সুখ অনুভৱ কৰা দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটো আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা আজি আপোনালোকৰ টকা পইচা পোৱাৰ সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিব। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও বেছি সংখ্যক লোকৰ এই স্থান পৰিৱৰ্তন ঘটিব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, মনটো সামান্য আজি আপোনালোকৰ চিন্তাময় মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে দিনটো। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অলপ চকু ৰাখিব লাগিব। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম ফল দেখিবলৈ পোৱা যাব পাৰে। তাৰপিছতেই
সন্তানক আজি আপোনালোকে অকণমান নজৰ ৰাখিবলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হ'ব প্ৰেমতো আগৰ দিনৰ তুলনাৰ দৰে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে, কিন্তু প্ৰেমৰ প্ৰস্তাৱ আজি আপোনালোকৰ আহিব পাৰে সন্মুখৰ ফালৰ পৰা। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিলে সুন্দৰভাৱে খেল ধেমালি কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকে শৰীৰৰ প্ৰতিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো ভাল। চাকৰিয়ালসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় আৰু সহকৰ্মীৰ লগত থাকোঁতেও দিনটো সুন্দৰ হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব আৰু ঠিকা কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু নতুন সম্পদ ক্ৰয় কৰাৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজিৰ দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলে ভঙা পতা কৰি আজি আপোনালোকে ভাল পাব। পুৰণি পৰিৱেশ সলনিৰ প্ৰতি মন কৰিব আজি আপোনালোকে পাৰে। ভ্ৰমণত অলপ সাৱধান হোৱাটো উচিত। কোনো প্ৰিয় বন্ধুবৰ্গৰ সংগত আজি আপোনালোকে সুখ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। যিসকল লোকৰ যোগ্যতা আছে তেওঁলোকৰ সন্মান বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰতো খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়। ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে আপোনালোকৰ ওপৰত। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে সুখ অনুভৱ কৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ হ'ব। সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ কাৰণে গোটেই ঘৰখনৰ পৰিৱেশ সুন্দৰ হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হ'ব প্ৰেমত আজি আপোনালোকৰ সামান্য চিন্তা হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি হ'ব আৰু নতুন কামৰ ক্ষেত্ৰতো আজি আপোনালোকে অগ্ৰসৰ হ'ব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে কাৰণ আজি আপোনালোকে ঠগ প্ৰবঞ্চনাত ভোগ কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও আজি আপোনালোকে কিবা বেলেগ কামত নিয়োজিত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে যিকোনো আধৰুৱা কাম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত অলপ চেষ্টা অব্যাহত ৰখাটো দৰকাৰ বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি সুন্দৰভাৱে হ'ব। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম প্ৰভাৱ দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আগৰ কিবা ৰৈ থকা কামো আজি আপোনালোকৰ হৈ উঠা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলৰ বিশেষকৈ। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ৰুক্ষ চিন্তা দেখিবলৈ পোৱা যাব পাৰে। তথাপিও খৰচ হ'লেও আজি আপোনালোকৰ আয় মাত্ৰাও বৃদ্ধি পাব পাৰে। পঢ়া শুনা কৰা লোকসকলে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দুষ্ট সংগই বিপদ নামি আনিব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। লোহালংক আৰু দিশপাত কাঠ কয়লা ৰসায়নত আজি আপোনালোকৰ লাভ দেখিবলৈ পোৱা যাব পাৰে। পদমযাত্ৰাটো আজি আপোনালোকৰ লাভ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ আয় মাত্ৰা বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ শুভ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটো অলপ চিন্তা হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ সামান্য চঞ্চল ভাৱটো দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু দূৰভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ আজি কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। লগতে আজি আপোনালোকে আনক
সহায় কৰি উপকৃত লাভ কৰাও দেখি বুলি পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত মনত দৃঢ়তা ৰাখিলেও দুই এটা কামতে সফলতা অৰ্জন কৰিব পৰা দেখি বুলি পোৱা যায়। আজি পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব, পতি পত্নী স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিলে আৰ্থিক ক্ষেত্ৰত আয় মাত্ৰা বৃদ্ধি পাব। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু আজি বিবাহৰ প্ৰস্তাৱো আপোনালোকৰ ঘৰত আহিব পাৰে। ঘৰুৱা পৰিৱেশত সুশান্তিৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে আজিৰ দিনটো। ইয়াৰ পিছত আহিছে আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক যোগাযোগৰ ক্ষেত্ৰত কিছু উপকৃত তথা খৰচ বৃদ্ধি পাব পাৰে। মন বেয়া হ'বলগীয়া কথাত আজি আপোনালোকে মন নিদিয়াটোৱেই উচিত। শৰীৰ মধ্যম হিচাপে পাৰ হ'ব, সৰু সুৰা সংবাদকে গুৰুত্ব বুলি আজি আপোনালোকে নল'ব। ভ্ৰমণত সাৱধান হোৱাটো দৰকাৰ বা ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। নতুন সম্পদ ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে কোনো সম্পদ ক্ৰয় কৰিব পাৰিব। দাম্পত্য জীৱনত আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিলে সুন্দৰভাৱে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আজি আপোনালোকে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভৱমতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ মনটো যাতে চঞ্চল নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে কৰিব পাৰিব আৰু আজি আপোনালোকে নতুনকৈ কিবা কামত নিয়োজিত হ'ব বিচাৰিলেও হ'ব পাৰিব। ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব আৰু ঘৰত যদি নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কিছু লোকৰ আজি পদোন্নতিৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ সিমান বেয়া দেখিবলৈ পোৱা নাযাব পাৰে। কোনো আত্মীয়ৰ আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খোৱা বোৱাৰ ক্ষেত্ৰত পাৰে যদি আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলে কিছু চিন্তাৰ মাজত আজি সোমাই পৰা দেখিবলৈ পোৱা যায় আৰু নাটকৰ লগত জড়িত লোকসকলে কিছু অৰ্থসংকটত ভোগা দেখিবলৈ পোৱা যাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।